এতিয়াতো চাগে ময়ো অকলশৰীয়াই হ'ব লাগিব। তাত কি কথা কওঁ? কথাটো ভাবি কিবা মোৰ ভৰিৰ নোম থিয় হৈ গৈছে। আইজ্য় মেডাম, এইটোতো বিৰাটেই আশাৰ খবৰ। নাই নাই নাই, কেৱল নাই, নাইৰ বাহিৰে আৰু একোৱেই নাই। কিন্তু খং মোৰ তাৰ ওপৰত। সি জানো ডাঙৰ পুতেক নহয়, তাৰ এটা কৰ্তব্য নাই। বকুলতলৰ আদালত আজিৰ খণ্ডটি উপভোগ কৰক নিশা ন বজাত।